পদূলিমুখত এপাৰ ৰঙালী আৰু ৰঙালীক আদৰিবলৈ বৰ্তমান সময়ত সাজু হৈছে প্ৰত্যেকজন অসমীয়া। বিভিন্ন স্থানত এই কৰ্মশালাসমূহ অনুষ্ঠিত হৈছে, বিভিন্ন প্ৰশিক্ষণ শিবিৰসমূহ অনুষ্ঠিত হৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু বৰ্তমান উপস্থিত আছো সোণাপুৰৰ ডিমৰীয়াত। এনেদৰে ঢুলীয়া নাচনি এক বিনন্দীয়া পৰিৱেশৰ সৃষ্টি কৰিছে বুলি ক'ব লাগিব। সামগ্ৰিক দৃশ্য দেখাই আছো। নাচু নাচু লাগে নে গা।